ইণ্ডিয়ান আৰ্মিৰ ৰেলীৰ ৰিকুৱাৰমেণ্ট ওলাইছে 2021-22 ইয়াত আপোনাৰ নাৰ্ছিং এছিষ্টেণ্টৰ পদ ওলাইছে আৰু আপোনাৰ অল ডিষ্ট্ৰিক্ট অফ ত্ৰিপুৰা এপ্লাই কৰিব পাৰিব ইয়াত নটিফিকেশ্যন আহিছে এৰো শিলচৰৰ পৰা আৰু আপোনাৰ এইটো এডমিশ্যন বা আপোনাৰ এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 22 ফেব্ৰুৱাৰী 2021 তো এই পদবোৰৰ কাৰণে আপোনাৰ কি কি এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব আৰু আপোনাৰ অনলাইন এপ্লাই কেনেকৈ আৰু ক'ত কৰিব ইয়াৰ বিষয়ে মই সম্পূৰ্ণ ভিডিঅ' লৈ আহিছোঁ তো ভিডিঅ'টো স্কিপ নকৰি শেষলৈ চাই থাকক আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা কথা কৈ দিওঁ যে আপোনালোকে যদি আসাম অনলাইন টেক চেনেলক সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি ল'ব কাৰণ মই আপোনালোকৰ কাৰণে যিবিলাক ইণ্ডিয়ান আৰ্মি বা ইণ্ডিয়ান জইণ্ট ইণ্ডিয়ান আৰ্মিৰ যিবিলাক ভিডিঅ' আছে আমাৰ চেনেলত আপোনালোকে পাই থাকিব তো বন্ধু ইয়াত কৈছে যে এৰো হেডকোৱাৰ্টাৰ শিলচৰৰ পৰা আপোনালোকৰ নটিফিকেশ্যন আহিছে আপোনাৰ ৰেলু কৈছে আপোনাৰ ভগত ষ্টেডিয়াম ৰাংগাপাৰা মিলিটাৰী ষ্টেচন ডিমাপুৰ নাগালেণ্ড আমাৰ ৰেলী হ'ব তো আপোনাৰ হু কেন এপ্লাই ইয়াত এপ্লাই কৰিব অল ডিষ্ট্ৰিক্ট অফ ত্ৰিপুৰা ষ্টেটৰ সকলোৱে কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব আৰু এপ্লাই কৰাৰ বাবে কোনো ধৰণৰ ফিজ দিব নালাগে ইয়াত কৈছে যে আপোনাৰ ইণ্ডিয়ান আৰ্মি পোষ্ট ডিটেইলছ ওলাইছে আপোনাৰ নাৰ্ছিং এছিষ্টেণ্ট এটাই পদ ওলাইছে নাৰ্ছিং এছিষ্টেণ্ট ইয়াত আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে আপোনাৰ ছায়েন্স ষ্ট্ৰীমৰ পৰা হ'ব লাগিব আৰু ফিজিক্স কেমেষ্ট্ৰি বায়'লজি এইবিলাকত থাকিব লাগিব আৰু আপোনাৰ 50 মাৰ্ক থাকিব লাগিব আৰু কৈছে যে আপোনাৰ নাৰ্ছিং এছিষ্টেণ্টৰ বাবে আপোনালোকৰ যিবিলাক বয়স হ'ব লাগিব আপোনাৰ 17 বছৰ বা 23 বছৰলৈকে হ'ব লাগিব ইয়াত কৈছে যে আপোনালোকৰ হাইটটো হ'ব লাগিব 157 চেণ্টিমিটাৰ হ'ব লাগিব তো আপুনি এপ্লাই কৰাৰ বাবে জইন ইণ্ডিয়ান আৰ্মি যিটো অফিচিয়েল ৱেবছাইট আছে এই অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু এপ্লাই কৰাৰ বাবে মই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দি দিম ইয়াৰ পৰা গৈ ডাইৰেক্ট আপুনি এপ্লাই কৰিব পাৰিব তো ইয়াত কৈছে যে আপোনালোকৰ অলপ তলত আহি গ'লে আপোনালোকে যদি ৰানিং হ'ব ৰানিঙত আমাৰ 5 মিটাৰ দৌৰিব লাগিব 5 মিনিট 30 ছেকেণ্ডত আপোনাৰ 60 মাৰ্ক পাব আৰু আপোনাৰ 5 মিনিট 45 ছেকেণ্ডত গ'লে আপোনাৰ 48 মাৰ্কছ পাব অলপ তলত আহি লং জাম্প হ'ব আপোনালোকৰ আৰু আপোনাৰ মেডিকেল টেষ্ট হ'ব আৰু আপোনালোকৰ যিটো ইম্পৰ্টেণ্ট এপ্লাই অনলাইন ষ্টাৰ্ট হ'ব 9 জানুৱাৰীৰ পৰা ষ্টাৰ্ট হৈ গৈছে আৰু আপোনাৰ এপ্লাইৰ লাষ্ট ডেট হৈছে 22 ফেব্ৰুৱাৰী লাষ্ট ডেট হৈছে তো আপোনাৰ এডমিট কাৰ্ড ডাউনলোড কৰিব 24 ফেব্ৰুৱাৰী টু 28 ফেব্ৰুৱাৰী আৰু ৰেলী ডেট হ'ব 10 মাৰ্চ টু 20 মাৰ্চ এই দুটা নহয় 10টা দিনত আপোনাৰ ৰেলী হ'ব তো এইখনেই আছিলে সৰু ভিডিঅ' যদি ভিডিঅ'টো ভাল লাগিছে লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব তো বন্ধুসকল আজিলৈকে এইখিনিতে